নিজৰ আত্মবিশ্বাস আৰু বিলিভ পজিটিভ ৰাখি আপুনি আপোনাৰ সকলো কামতে সফলতা অৰ্জন কৰিব পাৰিব। নমস্কাৰ বন্ধুসকল, মই বিকাশ কলিতাই স্বাগতম জনাইছো আমাৰ আন এটি ভিডিঅলৈ। আজি এই ভিডিঅটোৰ জৰিয়তে আপোনালোকক দিব ওলাইছো এটা মেছেজ, এটা সুন্দৰ ষ্টৰী আপোনালোকৰ আগত শ্বেয়াৰ কৰিব ওলাইছো। ভিডিঅটো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব। সো দেৰি নকৰি আহক আৰম্ভ কৰো আমাৰ এই ভিডিঅটো। সিংহ বনৰ ৰজা বুলি কোৱা হয়, কিন্তু জংগলৰ আটাইতকৈ ডাঙৰ জন্তুটো সিংহ নহয়। তেনেহলে জংগলৰ আটাইতকৈ ডাঙৰ জন্তু কোনটো হয়? যদি ডাঙৰ আকাৰৰ বুলি ধৰা হয় তেতিয়াহ'লে হ'ব হাতী, আৰু যদি আটাইতকৈ ওখ জন্তু বুলি ভবা হয় তেতিয়াহ'লে হ'ব জিৰাফ, আৰু সকলোতকৈ এক্টিভ জন্তু বুলি যদি ধৰা হয় তেতিয়াহ'লে হ'ব চিতা বাঘ। কিন্তু ইয়াৰে ভিতৰৰ এটাও ৰজা নহয়। ইয়াৰ মানে ৰজা হৈ শাসন কৰিবৰ বাবে এই গুণবোৰৰ প্ৰয়োজন নাই নেকি? ইমানবোৰ গুণ থকাৰ পাছতো ইয়াৰ এটাও জন্তু ৰজা নহয়। আচলতে ৰজা কোন হ'ল? সিংহ, যাৰ কিন্তু ইয়াৰ এটাও গুণ নাই। না সি আকাৰত ডাঙৰ, না সি বহুত এক্টিভ, না সি ক্লেভাৰ। ইয়াৰ পিছতো সিংহ বনৰ ৰজা। ইয়াৰ এনে এটা গুণ আছে যি আন কোনো জন্তুৰে নাই। ইয়াৰ সাংঘাতিক বিলিভ ছিষ্টেম আছে যি আন কোনো জন্তুৰে নাই। এদিন এই সিংহটো সোধা গ'ল যে সিংহ, আন জন্তুবোৰে যে ৰজা হ'ব নোৱাৰে, তই কিয় ৰজা? তোৰতো সিহঁতৰ দৰে এনে কোনো বিশেষ গুণ নাই। তেতিয়া সিংহটোৱে হাঁহি মাৰি ক'লে যে মই নিজকে ৰজা বুলি ভাবোঁ, গতিকে মই ৰজা। হয়, মই ৰজা। এই বিলিভ পাৱাৰৰ বাবে সিংহ বনৰ ৰজা। ঠিক এইদৰে আপুনি আপোনাৰ কি গুণ আছে আৰু কি দোষ আছে তাক ভাবি থকাতকৈ নিজৰ ওপৰত আত্মবিশ্বাস ৰাখক, বিলিভ ৰাখক, আৰু যিটো ফিল্ড বা ছেক্টৰত যাব বিচাৰে নাইবা ছাকচেছ হোৱাটো বিচাৰে, বাস নিজৰ কাম কৰি যাওক। ই পঢ়া শুনাই হওক নাইবা খেলা ধূলাই হওক আৰু নাইবা আপোনাৰ বিজনেছে হওক, 100% ছাকচেছ হোৱাটো নিশ্চিত। ষ্টৰিটো ভাল লাগিলে আৰু আগলৈ এনে ভিডিঅ' চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ ভিডিঅ'টো ইমানতে এৰিছোঁ। এটা নতুন ভিডিঅ' লৈ অতি সোনকালে আকৌ আহি আছোঁ।